ডিব্ৰুগড়ৰ কাৰাগাৰত বন্দী খালিস্তানীৰ হাতত একাধিক ইলেক্ট্ৰনিক ডিভাইচ। কাৰাগাৰৰ কালকোঠৰীৰ পৰাই বহিৰ্জগতৰ সৈতে অমৃতপাল এণ্ড কোম্পানীয়ে চলাইছিল যোগাযোগ। সূতাশালৰ পৰা খালিস্তানী ক্ৰিয়াকলাপ নিয়ন্ত্ৰণৰ বাবে কেনেকৈ অমৃতপাল বাহিনীয়ে পালে ইলেক্ট্ৰনিক ডিভাইচ? কেইবা তৰপীয়া নিৰাপত্তা ভেদি অমৃতপাল বাহিনীয়ে লাভ কৰা ইলেক্ট্ৰনিক সামগ্ৰীসমূহৰ তথ্য খুদ উদঙাই দিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। কেনেকৈ এই সামগ্ৰীসমূহ খালিস্তানীৰ কোঠৰীত ওলাল তাকে লৈ নিউজ 18ৰে তুলিছিল প্ৰশ্ন। এই প্ৰশ্নৰ পিছতে উত্তৰ দিবলৈ বাধ্য হ'ল কাৰাগাৰ কৰ্তৃপক্ষ। কাৰাগাৰ কৰ্তৃপক্ষৰ দাবী, অমৃতপাল সিংসহ ৱাৰিছ পঞ্জাৱদীৰ 10গৰাকী সদস্যক জেল কৰ্তৃপক্ষৰ অনুমতি সাপেক্ষে প্ৰদান কৰা হৈছিল দুটাকৈ এল চি ডি আৰু এটা স্মাৰ্ট টিভি। 2023 চনৰ মে' মাহত এল চি ডি টিভিটো আৰু অক্টোবৰত স্মাৰ্ট টিভি কেইটা দিয়া হৈছিল। অন্যহাতে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ অনা বাকীসকলক অমৃতপালৰ সহযোগীক জেল কৰ্তৃপক্ষৰ অনুমতি সাপেক্ষে 2023 চনৰ মাৰ্চ মাহতে দিয়া হৈছিল 4টাকৈ পেন ড্ৰাইভো, য'ত ইংৰাজী ভাষাত লিখা তেওঁলোকক আটক কৰাৰ কাৰণসমূহ দৰ্শোৱা 10 পৃষ্ঠাৰ যাৱতীয় নথিপত্ৰ আৰু 9 পৃষ্ঠাৰ পঞ্জাৱী ভাষাত লিখা নথিপত্ৰসমূহ আৰু বিভিন্ন ভিডিঅ' ক্লিপ লগতে 108 পৃষ্ঠাজোৰা অন্যান্য নথিপত্ৰ ভৰোৱা আছিল। এই পেন ড্ৰাইভকেইটা 2023 বৰ্ষৰ মাৰ্চ এপ্ৰিলত গ্ৰেপ্তাৰৰ সময়ছোৱাত তেওঁলোকক প্ৰদান কৰা হৈছিল। এই পেন ড্ৰাইভসমূহ অমৃতপাল সিং, ভগৱন্ত সিং, বসন্ত সিং, গুৰমিত সিঙক প্ৰদান কৰা হৈছিল। এক সূত্ৰ মতে ডিব্ৰুগড় জেল কৰ্তৃপক্ষই 2024ৰ 16 ফেব্ৰুৱাৰীত পঞ্জাৱৰ অমৃতসৰৰ এছ এছ পিক এক পত্ৰযোগে অৱগত কৰিছিল, কিন্তু অন্য কোনো ইলেক্ট্ৰনিক সামগ্ৰী প্ৰদান কৰা হোৱা নাছিল বুলি পত্ৰখনত সদৰি কৰা বুলি তথ্য পোহৰলৈ আহিছে। য'ত এতিয়া টিভি, পেন ড্ৰাইভৰ বাহিৰে অতিৰিক্তভাৱে এন এছ এৰ ৱাৰ্ডৰ অমৃতপালৰ কক্ষৰ পৰা উদ্ধাৰ হৈছে চিমসহ স্মাৰ্টফোন, স্মাৰ্ট ৱাটচ, স্পাই কেমেৰাৰ দৰে স্পৰ্শকাতৰ ইলেক্ট্ৰনিক ডিভাইচ। এই সামগ্ৰীসমূহ এতিয়া কোনে যোগান ধৰিলে সেয়া ৰহস্যৰ আৱৰ্ততেই আছে। এই ঘটনাই দেখুৱাই দিছে সুৰক্ষাৰ নামত কাৰাগাৰ কৰ্তৃপক্ষৰ ফুপুলা স্বৰূপ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। ডিব্ৰুগড়ৰ কাৰাগাৰত বন্দী খালিস্তানীৰ হাতত একাধিক ইলেক্ট্ৰনিক ডিভাইচ। কাৰাগাৰৰ কালকোঠৰীৰ পৰাই বহিৰ্জগতৰ সৈতে অমৃতপাল এণ্ড কোম্পানীয়ে চলাইছিল যোগাযোগ। সূতাশালৰ পৰা খালিস্তানী ক্ৰিয়াকলাপ নিয়ন্ত্ৰণৰ বাবে কেনেকৈ অমৃতপাল বাহিনীয়ে পালে ইলেক্ট্ৰনিক ডিভাইচ? কেইবা তৰপীয়া নিৰাপত্তা ভেদি অমৃতপাল বাহিনীয়ে লাভ কৰা ইলেক্ট্ৰনিক সামগ্ৰীসমূহৰ তথ্য খুদ উদঙাই দিছিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে। কেনেকৈ এই সামগ্ৰীসমূহ খালিস্তানীৰ কোঠৰীত ওলাল তাকে লৈ নিউজ 18ৰে তুলিছিল প্ৰশ্ন। এই প্ৰশ্নৰ পিছতে উত্তৰ দিবলৈ বাধ্য হ'ল কাৰাগাৰ কৰ্তৃপক্ষ। কাৰাগাৰ কৰ্তৃপক্ষৰ দাবী, অমৃতপাল সিংসহ ৱাৰিছ পঞ্জাৱদীৰ 10গৰাকী সদস্যক জেল কৰ্তৃপক্ষৰ অনুমতি সাপেক্ষে প্ৰদান কৰা হৈছিল দুটাকৈ এল চি ডি আৰু এটা স্মাৰ্ট টিভি। 2023 চনৰ মে' মাহত এল চি ডি টিভিটো আৰু অক্টোবৰত স্মাৰ্ট টিভি কেইটা দিয়া হৈছিল। অন্যহাতে ডিব্ৰুগড়ৰ কেন্দ্ৰীয় কাৰাগাৰলৈ অনা বাকীসকলক অমৃতপালৰ সহযোগীক জেল কৰ্তৃপক্ষৰ অনুমতি সাপেক্ষে 2023 চনৰ মাৰ্চ মাহতে দিয়া হৈছিল 4টাকৈ পেন ড্ৰাইভো, য'ত ইংৰাজী ভাষাত লিখা তেওঁলোকক আটক কৰাৰ কাৰণসমূহ দৰ্শোৱা 10 পৃষ্ঠাৰ যাৱতীয় নথিপত্ৰ আৰু 9 পৃষ্ঠাৰ পঞ্জাৱী ভাষাত লিখা নথিপত্ৰসমূহ আৰু বিভিন্ন ভিডিঅ' ক্লিপ লগতে 108 পৃষ্ঠাজোৰা অন্যান্য নথিপত্ৰ ভৰোৱা আছিল। এই পেন ড্ৰাইভকেইটা 2023 বৰ্ষৰ মাৰ্চ এপ্ৰিলত গ্ৰেপ্তাৰৰ সময়ছোৱাত তেওঁলোকক প্ৰদান কৰা হৈছিল। এই পেন ড্ৰাইভসমূহ অমৃতপাল সিং, ভগৱন্ত সিং, বসন্ত সিং, গুৰমিত সিঙক প্ৰদান কৰা হৈছিল। এক সূত্ৰ মতে ডিব্ৰুগড় জেল কৰ্তৃপক্ষই 2024ৰ 16 ফেব্ৰুৱাৰীত পঞ্জাৱৰ অমৃতসৰৰ এছ এছ পিক এক পত্ৰযোগে অৱগত কৰিছিল, কিন্তু অন্য কোনো ইলেক্ট্ৰনিক সামগ্ৰী প্ৰদান কৰা হোৱা নাছিল বুলি পত্ৰখনত সদৰি কৰা বুলি তথ্য পোহৰলৈ আহিছে। য'ত এতিয়া টিভি, পেন ড্ৰাইভৰ বাহিৰে অতিৰিক্তভাৱে এন এছ এৰ ৱাৰ্ডৰ অমৃতপালৰ কক্ষৰ পৰা উদ্ধাৰ হৈছে চিমসহ স্মাৰ্টফোন, স্মাৰ্ট ৱাটচ, স্পাই কেমেৰাৰ দৰে স্পৰ্শকাতৰ ইলেক্ট্ৰনিক ডিভাইচ।
এই সামগ্ৰীসমূহ এতিয়া কোনে যোগান ধৰিলে সেয়া ৰহস্যৰ আৱৰ্ততে আছে। এই ঘটনাই দেখুৱাই দিছে সুৰক্ষাৰ নামত কাৰাগাৰ কৰ্তৃপক্ষৰ ফুপুলা স্বৰূপ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।